Namaskar. Apni sabole arambho korise evening headlines. Studiot moi Kripanchal Prasponghe. Pratham to khobor breaking news. Rani Samuhik Swasthya Kendrot utkus loi hate lute dhora poril swasthya bikhoya. 3000 taka ghus loi dhora poril gramya swasthya nirikkhok hitesh deka. Durniti nibarakor hatot dhora porise ei lokjon mritokor praman patra bonuar babot 5000 taka utkus bisarisil swasthya bikhoya jone. Obokhekot 3000 takat mantiu hoisil nirikkhok jone. 3000 taka loi thakute hate lute dhora pore khwalkusi rajgoror hitesh deka. খবর জনাইছো ইয়া হেহতি আহিছে আজাৰৰ পৰা ৰাণী সামহিক স্বাস্থ্য কেন্দ্ৰত উৎকুচ লৈ এতিয়া হাতে লুতে ধৰা পৰিছে স্বাস্থ্য বিষয়া যে সময়ত চৰকাৰে শূন্য সহনশীল নীতি গ্ৰহণ কৰিছে তেনে সময়তে এই উৎকুচ লোৱাৰ ঘটনাত এক মিশ্ৰিত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে তাকো গুৱাহাটীৰ স্বাস্থ্য কেন্দ্ৰত ইয়া ৰাণী সামহিক স্বাস্থ্য কেন্দ্ৰত উৎকুচ লৈ হাতে লুতে ধৰা পৰিছে স্বাস্থ্য বিষয়া গৰাকী 3000 টকা ঘোষ লৈ ধৰা পৰিছে গ্ৰাম্য স্বাস্থ্য নিৰীক্ষক হিতেশ ডেকা দুর্নীতি নিবারকৰ হাতত ধৰা পৰিছে লোকজন মৃতকৰ প্ৰমাণপত্ৰ বনোৱাৰ নামত বিচাৰিছিল 5000 টকা দিছিল 3000 টকা মানি উলৈছিল 3000 টকা আৰু তেনে সময়তে হাতেলতে ধৰা পৰিছে পালকুছিৰ ৰাজগৰৰ এগৰাকী হিতেশ ডেকা আমাৰ হাতত আছে প্ৰতিক্ৰিয়া আমি শুনাবলৈ যত্ন কৰিম কিন্তু ডাঙৰ খবৰটো হৈছে যে ৰাণী সামহিক স্বাস্থ্য কেন্দ্ৰত ইটোৰে উৎকুচ লৈ হাতেলতে ধৰা পৰিছে এগৰাকী স্বাস্থ্য বিষয়া 3000 টকা ঘোষ লৈ ধৰা পৰিছে গ্ৰাম্য স্বাস্থ্য নিৰীক্ষক হিতেশ ডেকা দুর্নীতি নিবারকৰ হাতত ধৰা পৰিছে এই লোকজন 5000 টকা বিচাৰিছিল 3000 টকাত ফৈমান হৈছিল আৰু তেনে সময়তে হাতেলুতে তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু এওঁৰ ঘৰ হৈছে কোৱালকুছিৰ ৰাজগৰৰ পৰৱৰ্তী সময়ত আমি প্ৰতিক্ৰিয়া শুনাম অন্যান্য খবৰ বোকাজনত জব্দ হৈছে 10 কোটি টকা মূল্যৰ নিষিদ্ধ ড্ৰাগছ এখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 1.5 কিলো হেৰোইন 110টা সাবুনৰ বাকচত ভৰাই আনিছিল হেৰোইনখিনি মণিপুৰৰ পৰা গুৱাহাটীলৈ আনি আছিল ড্ৰাগছখিনি আৰক্ষীৰ চালক ট্ৰাকৰ চালক দীপক ছেত্ৰী দিলাই আৰক্ষী থানাৰ অন্তৰ্গত পুৰণা লাহৰিজানৰ পৰা জব্দ কৰা হৈছে এই বৃহৎ পৰিমাণৰ হেৰোইনখিনি ইয়াত যুগসূত্ৰ পোৱা গৈছে যে মণিপুৰৰ পৰা লৈ আহিছিল নাগালেণ্ডৰ আছিল গাড়ীখন আৰু অসমলৈ লৈ অহা হৈছিল আৰু অসমত গুৱাহাটীলৈ লৈ অহাৰ টার্গেট ৰাখিছিল তেওঁলোকে এতানে সময়তে নাকা চেকিং কৰিছিল নাকা চেকিঙত ধৰা পৰিছে 110টা সাবুনৰ পাকচ অনুৰূপ ধৰণে কেইবাটো ঘটনা সংঘটিত হৈ আহিছে অনুৰূপ ধৰণে তেওঁলোকে এই ধৰণে সৰ্বৰাহ কৰিবলৈ চেষ্টা কৰাৰ খবৰ আমি জনাইছো নিউজ 18 দৰ্শকক আৰু এইবাৰ ইয়াৰ খবৰ হৈছে যে খবৰ আহিছে বোকাজনৰ পৰা 10 কোটি টকা মূল্যৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীৰ এক বৃহৎ সফলতা বুলি ক'ব লাগিব আছে আমাৰ হাতত ভাষ্য আগবঢ়াম আছিল এই মর্মে আইসিল আহর্জন পিপি দেবপ্রতিম কর আর ওসি দিলাইক লুৎফুর রহমান রাতেপা একটা নাকা সেটআপ করেছিল আর আর্লি মর্নিং প্রায় 7টামান বজাত এখন ট্রাক এখন মণিপুর আসছিল ট্রাক আমি ইন্টারসেপ্ট করল আর ট্রাকর বডিত আপনার প্লাস্টিকত মিলাই থাকা 110 প্যাকেট সাবন প্যাকেট পাওয়া গেছে আপনার এপ্রক্সিমেট ওয়েট আছে 1.5 কেজি হেরোইন কোলে নিয়ে আসলে স্যার ইম্ফালের পর একটা গুহাটি ডেস্টিনেশন আছে ইয়া এনে আনুমানিক বজাৰ মূল্য স্যার কিমান মানে ইন্টারেস্ট ভ্যালু এপ্রক্সিমেটলি 10 ক্রোর হব এই কারণে আমি এজন মানুহ এরেস্ট কৰিছোঁ তেওঁৰ নাম দীপক ছেত্ৰী তেওঁ কাং কপিল মণিপুৰৰ হ'লে তেওঁ গাড়ীখনো চাব আছিল নেকি হয় সেইটো ড্ৰাইভাৰ আছিল ৰাজ্যজুৰি তীৰ আৰু জোৱাৰ বিৰুদ্ধে অব্যাহত আছে আৰক্ষীৰ অভিযান তীৰ খেলৰ সৈতে জড়িত 7টাক দৰঙৰ দলগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰাৰ আহিছে খবৰ এফালে মঙলদৈটো 4টাক কৰা হৈছে গ্ৰেপ্তাৰ আটকাধীন তীৰ এজেণ্ট কেইটাৰ পৰা তীৰ খেলত ব্যৱহৃত বহু সামগ্ৰী জব্দ কৰাৰ লগতে জব্দ কৰা হৈছে প্ৰায় 15,000 টকাৰ নগদ ধন মঙলদৈৰ পৰা যাক যাক কৰা হৈছে গ্ৰেপ্তাৰ তেওঁলোকৰ নামবোৰ জনাম গেন্দু বসদ মনিৰুদ্দিন আহমেদ স্বপন দাস ইমন আলী আৰু লগতে তীৰ খেলৰ এজেণ্ট মুজাফৰ আলী মুস্তাফা আলী আৰু আমিৰ আলীকো কৰা হৈছে গ্ৰেপ্তাৰ বিশেষতে গম পাইছিলোঁ যে দলগাঁও টাউনৰ যে ডেইলি বজাৰত বজাৰ এলেকাত কেইজনমান লোকে তীৰৰ বুকি মানে বিক্ৰী কৰি আছে সেইমতে সংবাদ পাই আমি আজি প্ৰায় দিনৰ 1.5টামান বজাত একে অভিযান কৰিছিলোঁ চলাইছিলোঁ আমি আৰু সেইমতে মুস্তাফা আলী তাৰপিছতে মুজাফৰ আলী আৰু আমিৰ আলী নামৰ তিনিজন ব্যক্তি তেওঁলোকে তীৰৰ টিকট মানে বিক্ৰী কৰি থকা অৱস্থাত পাই পেলাই আমি তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিছোঁ তেওঁলোকৰ পৰা আমি নগদ ধন 7,340 টকা আৰু এণ্ড্ৰইড মোবাইল এটা আমি তেওঁলোকৰ পৰা জব্দ কৰিছোঁ লগতে কেইখনমান তীৰৰ বুক যিকেইটা টিকট হিচাপে মানে বিক্ৰী কৰে তীৰৰ ব্যৱসায়ত সেইকেইটা আমি জব্দ কৰিছোঁ
অনুরূপ পরিঘটনা শোণিতপুৰৰ ঢেকিয়াজুলিত আৰক্ষীৰ চালত পৰিছে চাৰিটা জোৱাৰী গোপন সূত্ৰৰ পম খেদি আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে জোৱাৰী কেইটাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা কেইজনৰ নাম জনাম বাবলু বিশ্বাস সঞ্জয় আগৰৱালা সন্ধি সাহা আৰু শংকৰ বায়ান এওঁলোকৰ জিম্মাৰ পৰা নগদ 32,280 টকা জব্দ কৰাৰ লগতে তিনিটা মোবাইল ফোনো জব্দ কৰা হৈছে শোণিতপুৰৰ ঢেকিয়াজুলিৰ খবৰ এয়া শোণিতপুৰৰ ঢেকিয়াজুলিতো তীৰ খেলৰ বিৰুদ্ধে জোৱাৰীৰ বিৰুদ্ধে অভিযান চলাইছিল আৰক্ষীয়ে জোৱাৰী কেইটাৰ জিম্মাৰ পৰা জব্দ কৰা হৈছে নগদ ধন 32,280 টকা জব্দ কৰা হৈছে তিনিটা মোবাইল ফোন আমি জনাইছো খবৰ সেয়া এনেদৰে ৰাজ্যজুৰি জোৱাৰ বিৰুদ্ধে আৰক্ষীয়ে তীব্ৰ অভিযান অব্যাহত ৰাখিছে আছে প্ৰতিক্ৰিয়া শুনাম পুলিচ যোৱা দেখা পাই তেওঁলোকে ফটফট মানে খেলটো ভাঙি উঠিবৰ চেষ্টা কৰিছিলে আৰু আমি লগে লগে আমি তাজপাতসহ চাৰিজন লোকক কৰাত্ৰয় কৰোঁ শংকৰ বনিয়া সঞ্জয় আগৰৱাল আৰু চান্দি সাহা আৰু বাবলু বিশ্বাস আমি আটাইকেইজনকে তাজখিনি আমি জব্দ কৰোঁ আৰু আটাইকেইজনকে আমি থানালৈ লৈ আনি তেওঁলোকক চাৰ্জ কৰাত তেওঁলোকৰ পৰা 32,280 টকা পোৱা হয় আৰু গোটেই টকাখিনি আমাৰ নিয়ম অনুসৰি আমি জব্দ কৰা হয় আৰু তিনিটা মোবাইল হেণ্ডছেট তাজপাত আমি জব্দ কৰা হয় আৰু তেওঁলোকৰ নামত ঢেকিয়াজুলি থানাৰ মুং নং 24/22 আণ্ডাৰ ছেকশ্যন 188 IPC RW ছেকশ্যন 14 এছাইনমেণ্ট গেমলিং বেক্টত এটা কেছ ৰুজু কৰা হৈছে আৰু এতিয়া তেওঁলোক চাৰিজনকে আমি মহামান্য আদালতলৈ প্ৰেৰণ কৰিম কোভিড বিধিৰ মাজতে পৰিষদীয় নিৰ্বাচনীৰ তৎপৰতা মেৰাপানীৰ ঠেঙাল কছাৰীয়ে স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনী প্ৰচাৰত মন্ত্ৰী অতুল বৰাই লৈছে অংশ অসম গণ পৰিষদৰ দলৰ প্ৰাৰ্থীৰ হৈ মেৰাপানীৰ কল্যাণপুৰত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশ ল'লে মন্ত্ৰী অতুল বৰাই কোভিডৰ নীতি নিৰ্দেশনা মানি বিহু উদযাপনৰ তেওঁ জনালে আহ্বান তেওঁৰ আহ্বান শুনা পৰৱৰ্তী বুলেটিনত আমি তেওঁৰ আহ্বান শুনাবলৈ সক্ষম হ'ম এই মুহূৰ্তত ইভিনিং হেডলাইনছৰ পৰা মই কৃপাঞ্জলে লৈছোঁ বিদায় নমস্কাৰ